গছগৰি মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 16 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছোৰা গুৰুত্বপূৰ্ণ খবৰ, 70 ৰাণত পৰাস্ত কৰি বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতবৰ্ষই। পুনৰবাৰ জনাইছো, 70 ৰাণত পৰাস্ত কৰি বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতে। স্বামীয়ে সংগ্ৰহ কৰিছে 7টাকৈ উইকেট। 9 উইকেটত 70 ৰাণত নিউজিলেণ্ডক পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতে। 12 বছৰ পাছত ফাইনেলত ভাৰতে প্ৰৱেশ কৰিলে। আন এটা ডাঙৰ খবৰ হৈছে খুৰামত যুৱতীৰ ভিডিঅ' কৰা, আৰক্ষীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। আৰক্ষী জোৱান ৰাজু কৈয়াৰীয়ে ভিডিঅ' কৰিছিল যুৱতীৰ, আৰু যুৱতীগৰাকীয়ে বাধা দিয়াৰ পাছতো ৰেকৰ্ডিং কৰিছিল ভিডিঅ'। থানালৈ নিয়াৰ পৰিৱৰ্তে ভিডিঅ' ভাইৰেল কৰাৰ অভিযোগ উত্থাপন হৈছে। DGP-ৰ কাৰ্যালয়লৈ তলব কৰা হৈছে ৰাজু কৈয়াৰীক। আৰু খুৰামত যুৱতীৰ ভিডিঅ' ভাইৰেল কৰা আৰক্ষী বিষয়াজনক অৱশেষত ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। আন এটা ডাঙৰ খবৰ হৈছে মৌলানা মুস্তাক আনফৰে তীব্ৰ সমালোচনা কৰিছে মৌলানা বদৌদ্দিন আজমলক। আজমলক এইবাৰ কঠোৰ ভাষাৰে সমালোচনা কৰিছে মৌলানা মুস্তাক আনফৰে। মস্তিষ্ক হেৰুৱাইছে হেনো বদৌদ্দিন আজমলে। কেৱল এয়াই নহয়, আন কেইবাটাও ডাঙৰ মন্তব্য কৰিছে আজমলক লৈ। কৈছে মৌলানা বদৌদ্দিন আজমলে মস্তিষ্ক হেৰুৱাইছে, সেইকাৰণে আবুল তাবুল বকি থাকে। অহংকাৰী হৈছে এতিয়া আজমল। মৌলানা মুস্তাক আনফৰে এইদৰে তীব্ৰ সমালোচনা কৰিছে বদৌদ্দিন আজমলক। আন এটা ডাঙৰ খবৰ হৈছে পুনৰ যাত্ৰীবাহী ৰেলত ভয়ংকৰ অগ্নিকাণ্ড সূত্ৰপাত ঘটিছে। এবাৰ ৰেল বিভাগত হৈছে কি, ইখনৰ পিছত সিখনকৈ ৰেলত এইবাৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ধাৰাবাহিকভাৱে সংঘটিত হৈছে। আজি পুনৰ আন এখন যাত্ৰীবাহী ৰেলত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। দাও দাওকৈ জ্বলি উঠিছে যাত্ৰীবাহী ৰেলৰ ডবা। নতুন দিল্লীৰ পৰা দৰভাংগালৈ গৈ থকা অৱস্থাতে ৰেলখনত ভয়ংকৰ জুইৰ সূত্ৰপাত ঘটিছে। 3টাকৈ ডবাত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। উত্তৰ প্ৰদেশৰ ইটাবাহত এই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। ৰেলত থকা ৰন্ধনশালৰ চিলিণ্ডাৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে বুলি জানিব পৰা গৈছে। হামচফৰ ৰেলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। আন এটা ব্ৰেকিং নিউজ হৈছে পাকিস্তানৰ ক্ৰিকেটৰ অধিনায়কৰ পদ ত্যাগ কৰিছে বাবৰ আজমে। পুনৰবাৰ জনাইছো, পাকিস্তান ক্ৰিকেটৰ অধিনায়ক পদ ত্যাগ কৰিছে বাবৰ আজমে। সকলো শ্ৰেণীৰ ক্ৰিকেটৰ অধিনায়কৰ পৰা পদত্যাগ কৰিছে বিশ্বকাপৰ শোচনীয় পৰাজয়ৰ পাছতে বাবৰ আজমৰ এই সিদ্ধান্ত। শেহতীয়া প্ৰদৰ্শনৰ বাবে তীক্ষ্ণ সমালোচনাৰ সন্মুখীন হৈছে বাবৰ আজম। 2019 চনৰ অধিনায়কৰ পদত অধিষ্ঠিত হৈছিল বাবৰ আজম। পাকিস্তানৰ ক্ৰিকেটৰ অধিনায়ক পদ ত্যাগ কৰিছে বাবৰ আজমে। আন এক ডাঙৰ খবৰ হৈছে এইবাৰ এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে, এক কৰুণ আৰু শোকাবহ দুৰ্ঘটনা। কিয়নো যাত্ৰীবাহী বাছ দখাৱৈত বাগৰি পৰাৰ ফলতেই 37জনকৈ লোকৰ মৃত্যু হৈছে। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, এক হৃদয় বিদাৰক ঘটনাই শোকস্তব্ধ কৰি তুলিছে জম্মু কাশ্মীৰ। উপত্যকাটোৰ ডুডা জিলাত আজি এখন যাত্ৰীবাহী বাছ পথৰ পৰা দখাৱৈত বাগৰি পৰাৰ ফলতেই 37গৰাকীকৈ লোকৰ মৃত্যু হৈছে। ডুডা জিলাৰ আছাৰ অঞ্চলত পুৱা সংঘটিত হৈছে এই ঘটনা। জানিব পৰা মতে বাছখনে 56জন যাত্ৰী কঢ়িয়াই অনা বুলি জানিব পৰা গৈছে। বাছখন বাটে কিষ্টৱাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত পথৰ পৰা প্ৰায় 300 ফুট তললৈ বাগৰি পৰিছে আৰু এই ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে বাছখনত থকা 37গৰাকী যাত্ৰীয়ে।
আনহাতে বাসখনত থকা আন 19 জন যাত্রী গুরুতরভাবে আহত হৈছে বুলি জানিব পৰা গৈছে ঘটনাৰ পাছতে তাৎক্ষণিকভাৱে উদ্ধাৰ অভিযান আৰম্ভ কৰা হৈছে আৰু যাত্রীসকলৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে আন এটা খবৰ হৈছে 20 নৱেম্বৰৰ পৰা গণসংযোগ যাত্ৰা আৰম্ভ কৰিব ৰাইজৰ দলে এবাৰ ৰাইজৰ দলে ৰাইজৰ মাজলৈ যাব ৰাইজৰ মাজলৈ এবাৰ ৰাইজৰ দল 20 নৱেম্বৰৰ পৰা গণসংযোগ যাত্ৰা আৰম্ভ কৰিব ৰাইজৰ দলে আন এটা ব্ৰেকিং নিউজ হৈছে এবাৰ পটদ্ৰবাৰ চলিছে বুলডোজাৰ পটদ্ৰবাৰ চৰকাৰী ভূমিত পুনৰবাৰ চলিছে বুলডোজাৰ এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ কিয়নো পটদ্ৰবাৰ চৰকাৰী ভূমিত পুনৰ বুলডোজাৰ চলাইছে নগাঁও জিলাৰ প্ৰশাসনে উচ্ছেদিত ভূমিত বেদখলকাৰীয়ে পুখুৰী সমূহত পুনৰ অবৈধভাৱে মীন পালন আৰম্ভ কৰিছিল বটদ্ৰবা আৰক্ষী থানাৰ অন্তৰ্গত ভুমুৰাগুৰি লালুংগাঁৱৰ উচ্ছেদিত ভূমিত বিগত কিছুদিন ধৰি বেদখলকাৰীয়ে পুনৰ দখল লৈ আনিবলৈ চেষ্টা অব্যাহত ৰাখিছিল উল্লেখযোগ্য যে 2022 বৰ্ষৰ 19 ডিসেম্বৰত নগাঁও জিলা প্ৰশাসনে বটদ্ৰবাত এক বৃহৎ উচ্ছেদ অভিযান চলাইছিল উক্ত উচ্ছেদ অভিযানত বটদ্ৰবাৰ হাইডুবি লালুংগাঁও ভুমুৰাগুৰি গ্ৰিজিং ৰিজাৰ্ভ কদমনিকে ধৰি আদি কৰি চাৰিটা স্থানৰ মুঠ 985 বিঘা চৰকাৰী ভূমি বেদখলমুক্ত কৰিছিল পৰৱৰ্তী কালত বেদখলকাৰীয়ে অস্থায়ীভাৱে বিভিন্ন ঠাইত বসবাস কৰাৰ পাছত প্ৰশাসনৰ নিৰৱতাৰ সুযোগ লৈ মাজে মাজে বেদখলকৃত ভূমিত পুনৰ বসবাস কৰিবলৈ চেষ্টা কৰাৰ পাছত কেইবাবাৰো লোকসকলক প্ৰশাসনে আঁতৰাই পঠিয়ায় বিগত কিছুদিন ধৰি ভুমুৰাগুৰি লালুংগাঁও জামাই বস্তিৰ পূৰ্বে বেদখলকাৰীয়ে খান্দি ৰখা পুখুৰীত পুনৰ মীন পালন আৰম্ভ কৰিছিল পাছত স্থানীয় লোকৰ অভিযোগৰ ভিত্তিতে বুধবাৰে ঢিং ৰাজস্বক্ৰ বিষয়া বিলিভিয়া চৌধুৰী উপস্থিত হৈ আৰক্ষী প্ৰশাসনৰ সহযোগত পুনৰ উচ্ছেদ অভিযান চলাইছে আন এক ডাঙৰ খবৰ হৈছে বন্দুক হত্যা কৰি কটা মূৰ লৈ আৰক্ষী থানাত উপস্থিত হৈছে শিবু অৰুণাচল প্ৰদেশৰ ৰুকচিনৰ এখন পথাৰত সংঘটিত হৈছে এই জঘন্য হত্যাকাণ্ড নিজ বন্দুক ঘপিয়াই মুণ্ডচ্ছেদ কৰা মূৰ লৈ এবাৰ থানাত গৈ আত্মসমৰ্পণ কৰিছে অভিযুক্তই জানিব পৰা মতে অৰুণাচল প্ৰদেশত খেতি কৰে শিবু বৈশ্য নামৰ 22 বছৰীয়া যুৱকজনে বুধবাৰে দিনৰ 12 বজাত অৰুণাচলতে খেতিৰ সূত্ৰে থকা অজয় দাস নামৰ 18 বছৰীয়া যুৱকজনক ৰুকচিনস্থিত 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এখন ধাননি পথাৰত এখন চোকা অস্ত্ৰৰে মুণ্ডচ্ছেদ কৰিছে শিৱই ঘটনাৰ পিছতে অভিযুক্ত যুৱকজনৰ কথা মূৰ লৈ ৰুকচিন আৰক্ষী থানাত প্ৰৱেশ কৰিছে অৱশ্যে ঘটনাৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই এই ঘটনাৰ পিছতে এতিয়া অসম অৰুণাচল সীমান্ত ৰুকচিনত তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে পৰৱৰ্তী খবৰ হৈছে এক চাঞ্চল্যকৰ ঘটনা বন্ধ কোঠালিত প্লাষ্টিকৰ ড্ৰামৰ ভিতৰত উদ্ধাৰ হৈছে চিমেণ্টেৰে ঢকা নৰ কংকাল ইয়াৰ আপোনালোকে দৃশ্য দেখিবলৈ পাইছে দুবছৰ ধৰি বন্ধ হৈ থকা এটা ফ্লেট মংগলবাৰে ফ্লেটটোত চলোৱা হৈছিল চাফাই আৰু মেৰামতিৰ কাম আৰু তেনে সময়তে ফ্লেটটোত থকা এটা প্লাষ্টিকৰ ড্ৰামৰ পৰা উদ্ধাৰ হৈছে চিমেণ্ট খান্দি ডাকি থোৱা এটা নৰ কংকাল এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে কলকাতাৰ বাগুৱাটীত চাৰিমহলীয়া অট্টালিকাটোৰ ওপৰৰ মহলাত থকা এই ফ্লেটটো 2018 চনৰ এহাল নেপালী দম্পতীয়ে 5 বছৰৰ বাবে ভাড়াত লৈছিল দুবছৰ পূৰ্বে ভাড়াতীয়া দম্পতীহালে ফ্লেটটো তলা মাৰি গুচি গৈছিল যদিও নিয়মিত ভাড়া দি আছিল কিন্তু বিগত ছমাহ ধৰি ঘৰৰ মালিকে ভাড়াৰ ধন লাভ নকৰাত তলা ভাঙি ফ্লেটটো চাফা কৰি নতুনকৈ ভাড়াত দিয়াৰ সিদ্ধান্ত লৈছে আৰু তেতিয়াই বন্ধ কোঠালিটোৰ ভিতৰত উদ্ধাৰ হৈছে এই নৰ কংকালটো জানিব পৰা মতে উদ্ধাৰ হোৱা নৰ কংকালটো এহাতত এডাল খাৰু সদৃশ গহনাৰ লগতে নাইট ড্ৰেছৰ দৰে কাকৰ অৱশিষ্ট
দেহ দেখিবলৈ পোৱা গৈছে। অৱশ্যে নৰ কংকালটো পুৰুষ নে মহিলা ক্ষিয়া আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই।